নমস্কাৰ মই জ্যোতি শিখাই আপোনালোকক পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো। মই আজি দিনটো কেনেদৰে পাৰ কৰো আপোনালোকক দেখাম বুলি ভাবিছো। প্ৰথমতে মই আপোনালোকলৈ এটা ৰেচিপি লৈ আহিছো। তেন্তে বলক ৰেচিপিটো মই তৈয়াৰ কৰো, আপোনালোকক দেখাই যাম। মই আজি আপোনালোকক মুগলাই পৰঠা বনাই দেখাম। এয়া মই আটা 2 কাপ লৈ লৈছো আৰু নিমখ অলপ দিছো আৰু ঘিউ এচিকুট দিছো। এইখিনি মই এতিয়া ভালদৰে মিক্স কৰি লম। আটাখিনি মই ভালদৰে মুঠি লম, কোমল হোৱাকৈ মুঠি লম আৰু অলপ টাইমৰ কাৰণে মই এইখিনি আটাখিনি কভাৰ কৰি ৰাখিম। মই ষ্টাফিঙৰ কাৰণে পাচলি ফুলকবি ললোঁ। ফুলকবি মই মিক্সিত দি ললোঁ। গাজৰ ললোঁ, ইয়াৰ গাজৰো মিক্সিত দিলোঁ। তাৰপিছত গ্ৰীণ মটৰ লৈছোঁ আৰু বন্ধাকবি লৈছোঁ। এইখিনি মই এতিয়া ভাজি ল'ম। ভাজি মেলি দেখাই আছোঁ। এতিয়া মই ইয়াতে পিঁয়াজ দিলোঁ। এইখিনি মই এতিয়া অলপ সময় ঢাকনি নিদিয়াকৈ মিডিয়াম ফ্লেমত ৰাখি ভাজি থাকিম। এইখিনি প্ৰায় ভাজি হৈয়ে গৈছে। এতিয়া মই ইয়াত অলপ গৰম মছলা দিম। গৰম মছলা দি অকণমান ভাজিম। আকৌ ভালদৰে মছলাখিনি মিক্স হ'ব দিম। এতিয়া মই ডিম এটা দি দিলোঁ। ভালদৰে এইখিনি লৰাই দিম। এতিয়া মই ধনিয়া কাটি দিলোঁ ইয়াতে। এইখিনি প্ৰায় ৰেডি হৈয়ে গ'ল। চেফটো আপুনি গুল কৰিব নাজানিব পাৰে, সেইকাৰণে পেছে চাগে নহয় গুল কৰিব জানো। পাতলা পাতলা কৰিব লাগে আচলতে। মুখে কথাটো পাতলা কৰে, যিমান পাতলা কৰে সিমান পাতলা গুল কৰিলে দেখিও ধুনীয়া লাগে। এইটো আচলতে মই ৰাউণ্ড শ্বেপত নবনাওঁ, ৰাউণ্ড শ্বেপ নহয় নহয়। ৰাউণ্ড শ্বেপ নহয়, আপুনি কি স্কোৱাৰ শ্বেপত বনাইছে? হাজবেণ্ডৰ লগত অলপ ধেমালি কৰি দিলোঁ। এতিয়া মই এইখিনি ষ্টাফিংখিনি পৰঠাটোত ওপৰত দি দিলোঁ আৰু চাৰিওফালৰ পৰা সমানকৈ টানি দিম। এনেদৰে চাৰিওফালৰ পৰা সমানত ভাঁজ দি দিম। এতিয়া পৰঠাখন মই তেলত ফ্ৰাই কৰি ল'ম। গেছটো মিডল ফ্লেমত ৰাখিম। এনেদৰে মই ভাজি থাকিম। আৰু ইয়াৰ ৰেডি হৈ গ'ল মোৰ মুগলাই পৰঠা। এইখিনি জেলিৰ লগত আপোনালোকে পৰিৱেশন কৰিব পাৰিব আৰু লগতে স্কুললৈ ল'ৰা ছোৱালীক টিফিনত দিবলৈ খুবেই ভাল হ'ব।
খাই মেলি হ'ল এতিয়া গহপুৰ যাব ওলাইছোঁ গহপুৰত এটা বিশেষ ঠাই আছে সেই ঠাইলৈ যাম আপোনালোকক দেখাই যাম আপোনালোকে চাই থাকক ভিডিঅ'টো ভিডিঅ'টোৰ সৈতে বাগানখন ইমান ভাল লাগিলে পৰিৱেশটো সেইকাৰণে মই আপোনালোককো দেখাই দিওঁ বুলি ভাবিলোঁ চাওকচোন ইমান ভাল লাগিছে আপোনালোকে ভাবিছে চাগে বাগানখন মই কিয় দেখাই আছোঁ আচলতে এই বাগানখন হৈছে ভুলাগুৰি চাহ বাগিচা যিখন চাহ বাগিচাত আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে জয়মতী ছবিখন শ্বুটিং কৰিছিলে সেইকাৰণে মই এইখন আপোনালোকক আজি দেখাম বুলি ভাবিলোঁ চাওকচোন ভিউটো বাগানখনৰ এয়া চিত্তবন ফিল্ম ষ্টুডিঅ' ইয়াতে জয়মতীৰ কেইটামান দৃশ্য কাৰিকৰী কাম কৰিছিলে জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে বাহিৰৰ পৰা আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ মূৰ্তিও ইয়াত বনাই থোৱা হৈছে মই বাহিৰৰ পৰা আপোনালোকক দেখাইছোঁ এয়া सबके দেখা এয়া মোৰ হাজবেণ্ড মিষ্টাৰ আহিছে এয়া মা নমস্কাৰ কৰি দিয়া নমস্কাৰ এয়া মোৰ শাহু মা নমস্কাৰ কেনেকুৱা লাগিলে জেগাটো বহুত মজা আপোনালোকে আহিব চাব ভিডিঅ'টো খুব ভাল পাব খুব ধুনীয়া জেগা ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাবচোন আৰু যদি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ